মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, অইল ইণ্ডিয়া লিমিটেডৰ অন্তৰ্গত অইল দীক্ষা প্ৰকল্পৰ পাঠদান সেৱালৈ তোমালোকক স্বাগতম জনাইছোঁ। মই তোমালোকৰ কম্পিউটাৰ বিষয়ৰ শিক্ষক প্ৰশান্ত শৰ্মা। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলো ভালেই আছা। যোৱা ক্লাছত আমি কম্পিউটাৰৰ আউটপুট ডিভাইচৰ বিষয়ে আলোচনা কৰিছিলোঁ, নহয়নে? হয় ছাৰ। আশা কৰোঁ আউটপুট ডিভাইচৰ বিষয়ে সকলোবোৰ ভালদৰে আয়ত্ত কৰিব পাৰিলা। তেতিয়াহ'লে আহা, আজি আমি পাঠ দুইৰ কম্পিউটাৰৰ ব্যৱহাৰৰ বিষয়ে আলোচনা কৰোঁ। কম্পিউটাৰৰ ব্যৱহাৰ, যাক ইংৰাজীত এপ্লিকেশ্যন অফ কম্পিউটাৰ বুলি কয়। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে কেতিয়াবা মন কৰিছানে কম্পিউটাৰ ক'ত আৰু কেনেকৈ ব্যৱহাৰ কৰে? হয় ছাৰ, আমি মন কৰিছোঁ। তেতিয়াহ'লে কোৱাচোন, ক'ত ক'ত মন কৰিছা? ছাৰ, বেংকত, স্কুলৰ অফিচত আৰু হস্পিটেলত। ঠিকেই কৈছা, আজিৰ যুগত সকলোতে কম্পিউটাৰ ব্যৱহাৰ কৰা হয়। কম্পিউটাৰ ব্যৱহাৰৰ ফলত বহুতো ডাঙৰ ডাঙৰ কাম সহজতে সমাধান হৈ উঠিছে। এতিয়া আহাচোন ভালদৰে জানো কম্পিউটাৰৰ ব্যৱহাৰ ক'ত কেনেকৈ হয়। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে মোৰ কথাবোৰ ভালদৰে শুনি যাবা আৰু তোমালোকে পাৰিলে তোমালোকৰ টোকাবহীত মই কৈ যোৱা কথাবিলাক ভালদৰে লিখিও ল'বা। এতিয়া আহা প্ৰথম ব্যৱহাৰটোলৈ। প্ৰথম ব্যৱহাৰটো হৈছে ঘৰত। তোমালোকে নিশ্চয় এতিয়া ভাবিছা ঘৰত কেনেকৈ কম্পিউটাৰ ব্যৱহাৰ হয়। আমাৰ ঘৰত থকা সময় কোৱা যন্ত্ৰ, ভিডিঅ' প্লেয়াৰ, ঘৰত লগোৱা AC আদিবোৰত ক্ষুদ্ৰ ক্ষুদ্ৰ কম্পিউটাৰ ব্যৱহাৰ কৰা হয়, যাৰ ফলত এইবোৰ নিৰ্মূলভাৱে চলি থাকে। দ্বিতীয়তে হৈছে ব্যৱসায় ক্ষেত্ৰত। ব্যৱসায় মানে নানা ধৰণৰ ব্যৱসায় হ'ব পাৰে। উদাহৰণস্বৰূপে বেংকত গ্ৰাহকৰ ঋণ অৱস্থা পৰীক্ষা কৰিবলৈ আৰু টকা পইচা ট্ৰান্সফাৰ কৰিবলৈ কম্পিউটাৰৰ ব্যৱহাৰ কৰা হয়। তৃতীয়তে হৈছে গাড়ী মটৰ। গাড়ী মটৰত ইঞ্জিনলৈ তেলৰ সৰবৰাহ নিয়ন্ত্ৰণ কৰিবলৈ কম্পিউটাৰৰ ব্যৱহাৰ কৰা হয়, যাৰ বাবে গাড়ী মাইলেজ বাঢ়ে। চতুৰ্থতে হৈছে মনোৰঞ্জন জগত। মনোৰঞ্জন জগতত কেনেকৈ কম্পিউটাৰ ব্যৱহাৰ কৰে, তোমালোকে কিবা উদাহৰণ দিব পাৰিবা নেকি মোক? হয় ছাৰ, আমি গান শুনা, টিভি চোৱা। ঠিকেই কৈছা, শুদ্ধ উত্তৰ। মনোৰঞ্জন জগতত গান, কাৰ্টুন বনোৱা আদিৰ কামৰ বাবে কম্পিউটাৰ ব্যৱহাৰ কৰা হয়। পঞ্চমটো হৈছে শিক্ষা। গ্ৰেড বা মান নিৰ্ণয় কামত, টোকা প্ৰস্তুত কৰা কামত আৰু আজিৰ দিনত অনলাইন ক্লাছবোৰৰ বাবে বহুলভাৱে কম্পিউটাৰৰ ব্যৱহাৰ কৰা হৈছে। ধন্যবাদ ছাত্ৰ-ছাত্ৰীসকল।